তিতাবৰত ৰাখোৎসৱৰ সুন্দৰ নৃত্য আৰু অভিনয়ে মন প্ৰাণ হৰিলে দৰ্শকৰ। সমগ্ৰ অসমৰ লগতে তিতাবৰতো শ্ৰী শ্ৰী কৃষ্ণৰ ৰাসলীলাই মন প্ৰাণ হৰি নিলে দৰ্শকৰ। ১৯৬৩ চনৰ পৰাই নিৰৱচ্ছিন্নভাৱে তিতাবৰৰ নৱালী ঢেকীয়াজুলি যুৱক সংঘই পৰিৱেশন কৰি অহা শ্ৰী শ্ৰী কৃষ্ণৰ সম্পূৰ্ণ ৰাসলীলাৰ প্ৰথম দিনৰ নাট্যাভিনয়ে দৰ্শকৰ বিশেষ আকৰ্ষণ কৰিবলৈ সক্ষম হ'ল। চৰকাৰী কোভিড প্ৰটকল ৰক্ষা কৰি 50% দৰ্শকেৰে উদযাপন কৰা ৰাসোৎসৱৰ সুন্দৰ নৃত্য আৰু অভিনয়ে দৰ্শকৰ প্ৰশংসা বুটলিবলৈ সক্ষম হ'ল। অঞ্চলটোৰ শতবৰ্ষ অতিক্ৰম কৰা ঐতিহ্যমণ্ডিত সাংস্কৃতিক অনুষ্ঠান শ্ৰী শ্ৰী টুৱাকান্ত নাট্যমঞ্চত উদযাপিত 59তম ৰাসোৎসৱ আৰম্ভণিতে অঞ্চলটোৰ কেইবাগৰাকীও জ্যেষ্ঠ ব্যক্তিক সম্বৰ্ধনা জনোৱা হয়। ঢেকীয়াজুলি যুৱক সংঘৰ এয়া অনুষ্ঠানিক সংখ্যক ৰাসোৎসৱ আমি আজি প্ৰথম ৰজনী অনুষ্ঠিত কৰিবলৈ লৈছোঁ। ইতিমধ্যে আমাৰ ৰাস আৰম্ভ হৈছে, কাইলৈ আমাৰ দ্বিতীয় ৰজনী। আমি যোৱাবাৰ কোভিড মহামাৰীৰ কাৰণে আমি এই ৰাসভাগে অনুষ্ঠিত কৰিব নোৱাৰিলোঁ, হ'লেও আমি অসম চৰকাৰৰ আমন্ত্ৰণ ক্ৰমে 2018 চনত গুৱাহাটীৰ গীতানগৰ খেল হাইস্কুল খেলপথাৰত আমি অনুষ্ঠিত কৰিছিলোঁ। আৰু যোৱাবাৰো অসম চৰকাৰৰ পৰ্যটন বিভাগৰ উদ্যোগত, শংকৰদেৱ সমাজ কলাক্ষেত্ৰৰ উদ্যোগত আমন্ত্ৰণ ক্ৰমে আমি নলবাৰী ৰাস মহোৎসৱত আমাৰ এই ৰাসভাগে আমি প্ৰদৰ্শন কৰিছিলোঁ। ৰাইজৰ আমি প্ৰশংসা কৰিবলৈ সমৰ্থ হৈছোঁ আজি। আৰু আমাৰ এই ৰাসভাগে আমাৰ সকলো কলা কুশলী প্ৰতিটো বিভাগে, দৃশ্যসজ্জা, ৰূপসজ্জা, নাচসজ্জা, সংগীত বিভাগ, প্ৰতিটো বিভাগে আমাৰ স্থানীয় শিল্পী কলা কুশলীৰ যোগেদি আমাৰ অনুষ্ঠিত কৰোঁ। গতিকে আমি প্ৰতিটো বিভাগতে আমি নতুন নতুন আমি প্ৰতিটো বিভাগত আমি কলা কুশলী আমি প্ৰতি বছৰে আমি সৃষ্টি কৰি আহিছোঁ। এয়া আমাৰ এক অনুষ্ঠানটোৰ এটা যোগাত্মক দিশ আৰু আমি আশা কৰিম আজিও আমি ৰাইজৰ সহায় সহযোগ বেছ উৎসাহেৰে আমি গ্ৰহণ কৰিছোঁ। আৰু বেছ তেখেতসকলেও আমাৰ কোভিড প্ৰটকল মানি, চৰকাৰী নিৰ্দেশনা মানি আমাৰ ইয়াত উপস্থিত হৈছে। আমি আশা কৰিম আমাৰ এই ৰাসোৎসৱভাগে আপোনালোকৰ এই যি আদৰ আশ্বাস সেইখিনিৰে আমাক যাতে আৰু ভৱিষ্যতলৈ উৎসাহিত কৰিব, তাকে কামনা কৰিছোঁ। তিতাবৰৰ পৰা সীমান্ত বৰা, ৰিপৰ্ট অসম টুডে'।